Hello everyone, welcome back to our channel Sisters Masti 97. Suddenly a picnic planning hoi gol, so aji amar moranor nisei kakhorot thoka bogori sapoile goi asu. Dekhile aho buli nokoba majani tiktok, dekhile aho buli nokoba majani majani oi mure nuani mani kor. E bhal gan ta khub ঠিকেই ধৰিব পাৰিছে এইখন মিনিটৰ আগতে আহিছোঁ আমি যিহেতু আমাৰ নিচেই কাষৰত আৰু গান গাই কেতিয়ানো আহি পালোঁ গমেই নাপালোঁ আহি পাই মানে সকলোৱে হাতে কামে লাগি ব্ৰেকফাষ্টটো ৰেডি কৰি ল'লোঁ আৰু ব্ৰেকফাষ্ট আমি এতিয়া কৰি লৈ ইফালে খানা বনোৱাও ষ্টাৰ্ট হৈ গৈছে আমাৰ বাইদেউকেইজনীয়ে ধুনীয়াকৈ হাতে কামে লাগিছে আৰু যিমান পাৰিছোঁ আমিও হেল্প কৰি দিছোঁ আৰু এইফালে আমাৰ বাচ্চা পাৰ্টি অনুষ্কা আয়ুষ্মান স্বাগতা ইহঁতে তিনিটাও কিন্তু নিজৰ মতে খেলি খুব এনজয় কৰিছে আৰু আজি যিহেতু ছানডে হয় সেইকাৰণে চাৰিওফালে ইমান বেছি মানুহ গোটেইফালে মানুহে মানে পৰিৱেশটো মানে খুব ধুনীয়া আৰু যিহেতু মৰাণৰ নিচেই কাষৰত হয় সেইকাৰণে ওচৰ পাঁজৰ মানুহ বহুত আহিছে আজি ছানডে চিনাকি মানুহ বহুত লগ পাইছে কাম আজৰি কৰি এতিয়া অলপ ওলাই আহিছোঁ চাৰিওফালে ফুৰিবলৈ চাৰিওফালে ফুৰি আহি ইতিমধ্যে দুটা বাজি গ'ল আৰু সেইকাৰণে আমাৰ বাচ্চা পাৰ্টিৰ খানা আৰম্ভ হৈ গৈছে ষ্টাৰ্ট কৰক ষ্টাৰ্ট কৰক
কেনেকুৱা হৈছে খানা? খানাটো বেষ্ট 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 এলা মুখত দিয়া নাই খালি কৰি আনিছে অ কেনেকৈনো দিনটো পাৰ হ'ল গমেই নাপালোঁ। ঘৰলৈ যাবলৈ সময় হ'ল, সন্ধিয়া হৈ আহিলে আৰু আমি তাৰ পৰা 4:00 বজাত ওলাই আহিলোঁ।